অবৈধভাৱে যিসকলে বেদখল কৰিছে তেওঁলোকক আমি কৈছো আহ্বান জনাইছো আমিতো সরকারে সেট কৰিব পাৰো কিন্তু তেওঁলোকক আমি কবাত সংস্থাপন দিব লাগিব যে থলুৱা মানুহ খিলঞ্জীয়া মানুহ তেওঁলোকক বেলেগ ঠাইত সংস্থাপন দি তেওঁলোকক ইয়াৰ মাটি সমপৰিমাণৰ মাটি বেলেগত দি তেওঁলোকৰ পৰিয়ালবিলাকো চাব লাগিব গতিকে এইখিনি কাম চলি আছে আমি কৰিম সেইখিনি কৰিম আমি বিধায়কৰ লগতো কথা পাতিছোঁ ডি চি এতিয়া নতুনকৈ জইন হৈছে তেওঁৰ লগতো কথা পাতিছোঁ মণ্ডল চাৰ্কল অফিচাৰ বহি আমি গোটেইখিনি এতিয়া খুব সোনকালে আমি সমস্যা আহ্বান কৰি দিম চৰাইদেউৰ যি পাঁচখন বনাঞ্চল আছে তাত উচ্ছেদ অভিযান চলিব নেকি আমি এতিয়া ভেৰিফিকেশ্যনৰ কাৰণে গভৰ্ণমেণ্টে ডি চিক কোৱা হৈছে যে কোন কিমান মাটি কিমান বহি আছে তেওঁলোকৰ পৰা এটা আমি গভৰ্ণমেণ্টে ৰিপৰ্ট ল'ম আমি ভাবিছোঁ অবৈধ বেদখলকাৰী যিটো ফৰেষ্ট একমতে দুই একমতে আমি যেনেকৈ দিব লাগে আমি তেওঁলোকক আইনমতে পাব আজি এছ টিৰ কাৰণে আমি 25 বছৰ থাকিলে হ'ব বা জেনেৰেল কাষ্টৰ কাৰণে আমাক যি 70 বছৰ থাকিব লাগে তেনেকুৱা থাকিলে এইটো পাবই কিন্তু আমি আইন যদি সংশোধন কৰিবলগীয়া হয় আমি চৰকাৰে আমি কৈছোঁ যে টাইমটো দীঘলীয়া আছে চমু কৰিব লাগে আমি মুখ্যমন্ত্ৰী মতে কৈছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিহেতু এক্ট আছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট এক্টখন অকণমান সলনি কৰিলে আমি যিসকল খিলঞ্জীয়া মানুহ বা অন্য ক'তো মাটি নাই বা কিছু বানপানীৰ কাৰণে গুচি আহিছে ইয়াতে থাকিবলৈ সংস্থাপিত হৈছে বিভিন্ন বনাঞ্চলবিলাকত সেইবিলাকক আমি তেওঁলোকক থাকিবলৈ ঠাই দিয়াটো আমাৰ দায়িত্ব আছে।